আশ্চর্যজনক ঘটনা নিজৰ পিস্তলৰ গুলি লাগি মৃত্যু হল ব্যৱসায়ীৰ মৃত ব্যৱসায়ীজনৰ নাম সদাগৰ বৰুৱা নিজৰ লাইসেন্স থকা পিস্তল চাফা কৰি থকাৰ সময়তে ফুটিল গুলি ফুটি মূৰত লগাত সদাগৰ বৰুৱাৰ মৃত্যু হয় দীৰ্ঘদিনে দুৰাৰোগ্য ৰোগত ভুগি আছিল ব্যৱসায়ীজন ধেমাজিত এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে নিজৰ পিস্তলৰ গুলি লাগি মৃত্যু হৈছে ব্যৱসায়ীৰ মৃত ব্যৱসায়ীজনৰ নাম সদাগৰ বৰুৱা নিজৰ লাইসেন্স থকা পিস্তল চাফা কৰি থকাৰ সময়তেই এই গুলি ফুটি উঠে গুলি ফুটি মূৰত লগাত সদাগৰ বৰুৱাৰ মৃত্যু হয় দীৰ্ঘদিন ধৰি দুৰাৰোগ্য ৰোগত ভুগি আছিল ব্যৱসায়ীজন এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে এজন ব্যৱসায়ীৰ নিজৰ লাইসেন্স থকা পিস্তলৰ গুলি লাগি মৃত্যু হৈছে পিস্তলটো ব্যৱসায়ীজনে চাফা কৰি আছিল আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰি বিদায় লোৱাৰ নমস্কাৰ কেৱল পৰিবহণ বিভাগে